ব্ৰেকিং নিউজ। ৰূপহী হাতত ব্যাপক নিৰ্বাচনী হিংসা, কংগ্ৰেছে গুণ্ডা বাহিনী আক্ৰমণ এন পি পি প্ৰাৰ্থীৰ বাহনত। এন পি পি প্ৰাৰ্থী আব্দুল আজিজে প্ৰচাৰ চলাই থকাৰ সময়তে কংগ্ৰেছে গুণ্ডা বাহিনী আক্ৰমণ কৰে তিনিখনকৈ বাহনত। আহত হয় ছাদ্দাম হুছেইন, আবু তাহেৰ আৰু সৌৰভ আলী নামৰ তিনিজনকৈ লোক। গুণ্ডা বাহিনীয়ে ক্ষতিগ্ৰস্ত কৰে তিনিখনকৈ বাহন। আমি পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ, ৰূপহী হাতত ব্যাপক নিৰ্বাচনী হিংসা, কংগ্ৰেছে গুণ্ডা বাহিনীয়ে আক্ৰমণ চলাই এন পি পি প্ৰাৰ্থীৰ বাহনত। আৰু এন পি পি প্ৰাৰ্থী আব্দুল আজিজে প্ৰচাৰ চলাই থকাৰ সময়তে কংগ্ৰেছে গুণ্ডা বাহিনীয়ে আক্ৰমণ কৰে তিনিখনকৈ বাহনত। আৰু এই ঘটনাত আহত হয় ছাদ্দাম হুছেইন, আবু তাহেৰ আৰু সৌৰভ আলী নামৰ তিনিজনকৈ লোক। গুণ্ডা বাহিনীয়ে ক্ষতিগ্ৰস্ত কৰে তিনিখনকৈ বাহন। ৰাস্তাত মই যেতিয়া আপোনাৰ হেৰি পালোঁ, গেৰুৱাটি পালোঁ, তেতিয়া এটা ল'ৰাই ছিগনেল দিলে। ছিগনেল দিয়াৰ পৰা মই গাড়ীৰ পৰা নামিছোঁ। নমাৰ লগে লগে মানে সিহঁতে কয় যে আপুনি এইটো কিয় কোনটো দল লৈ আহিছে, এইটোতো বি জে পি পাৰ্টীৰ দল, এইটোতো আপোনাৰ আৰু এটা কথা আপুনি জবাব দি যাব লাগিব, কৰ্ণেট শৰ্মা আৰু হেমন্ত বিশ্ব শৰ্মাৰ লগত আপোনাৰ দলপতিয়ে কি কথা পাতিছে, কিয় তোমাক সেইটো লাগে। তাৰ বাবে নহয় আপুনি এইটো দল লৈ আহি আমাৰ ভোট ভাঙি কংগ্ৰেছক আপুনি হাৰাশাস্তি কৰিব আহিছে, আৰু আমাৰ মানুহে কংগ্ৰেছক ভোট দিব, আমি কংগ্ৰেছী মানুহ, আপুনি এইটো দল লৈ আৰু ইয়াত নোসোমাব।